নমস্কাৰ বন্ধু বান্ধৱীসকল কি খবৰ চবৰে আশা কৰোঁ ভালে আছে বুলি অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব প'ৰ্টেলত চবকে স্বাগতম জনালোঁ আৰু আজিও আমি কিছুমান ভাল ভাল প্ৰাইভেট জব ভেকেঞ্চি অসমৰ আলোচনা কৰিম অলপ মই দেখাই দি আছোঁ ক'ত কি ভেকেঞ্চি মুকলি হৈছে খালী সম্পূৰ্ণ ভিডিঅ' এটা চাবলৈ চেষ্টা কৰক যাতে বস্তুখিনি ভালদৰে বুজি পাইছোঁ মই নষ্ট কৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ সদায় নিচিনা খালি গুগলতহে টাইপ কৰি দিলে হ'ল আমাৰ চেনেলৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক সেনেকুৱা ৱেবছাইটটো আহি যাব য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দি থাকোঁ আৰু আপুনি নিজে সেই ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু আবেদন কৰিব পাৰিব আজি আপোনালোকৰ আহিছে প্ৰাইভেট কোম্পানীৰ চাকৰি এছ বি আইৰ চাকৰি আছে এছ বি আই লাইফৰ ভেকেঞ্চি ভালেমান ভেকেঞ্চি আজিও পাই যাব সম্পূৰ্ণ ভিডিঅ'তে চাবলৈ চেষ্টা কৰক যাতে বস্তুখিনি ভালদৰে বুজি পায় তাৰ আগতে যদি যোৱা কালিৰ ভিতৰত চোৱা নাই চাব পাৰে ই এম আৰ আই অৰ্থাৎ ওৱান হাণ্ডড্ৰেড এইট এমাৰজেঞ্চি কোম্পানীৰ পৰা ভেকেঞ্চি আপোনালোকৰ ভালেমান আছে টেন প্লাছ টুৱেলভ পাছৰ যদি চাব মন চাব পাৰে পেকেজিং কোম্পানী অল ডিষ্ট্ৰিক্ট অফ আছাম চলি আছে এম এন চি কোম্পানীৰ ভেকেঞ্চি মেনুফেক্সাৰিং কোম্পানী অল আছাম জব জুন মাহৰ চলি আছে এম এন চি কোম্পানীৰ ভেকেঞ্চি আছে আছাম প্ৰাইভেট জব ভেকেঞ্চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মাৰুদু সুযোগী কোম্পানী আই চি আই চি বেংক জিঅ' কোম্পানী অল আছাম ভেকেঞ্চি গুৱাহাটীৰ প্ৰাইভেট জব চাকৰি চব বহুত ভেকেঞ্চি আপোনালোকৰ ডেইলি বেচিছত আহিয়ে থাকে সেইটো কাৰণে যাতে ভিডিঅ'বোৰ ৰেগুলাৰ চাব চেষ্টা কৰে যাতে ৰেগুলাৰ আপডেট ৰেগুলাৰ পাই থাকে আজি আপোনালোকৰ আহিছে প্ৰাইভেট কোম্পানী জব ইন আছাম অসমৰ সকলো নিবনুৱা যুৱক যুৱতী কাৰণে মুকলি হৈছে বিভিন্ন কোম্পানীৰ বিভিন্ন পদ দৰমহা হ'ব টুৱেণ্টি ফাইভ থাউজেণ্ড পাৰ মান্থ মেল ফিমেল আবেদন কৰিব পাৰিব ফ্ৰেছ আৰু চব এক্সপেৰিয়েঞ্চক চবে পাৰিব প্ৰথম ভেকেঞ্চি আপোনালোকৰ আহিছে দুৰাৰোফ কোম্পানীৰ পৰা ভেকেঞ্চি প্ৰথম ভেকেঞ্চি গুৱাহাটী আৰু তেজপুৰৰ কাৰণে এইটো কাৰণে আপোনালোকৰ প'ষ্টটোৰ নাম হ'ল প্ৰজেক্ট ছেলছ মেনেজাৰ এইটো কাৰণে খালী গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব আৰু এক্সপিৰিয়েঞ্চ হ'ব লাগিব প্ৰজেক্ট ছেলছত আগতে কাম কৰা আৰু এৰিয়া চেলচ মেনেজাৰৰ কাৰণে গুৱাহাটীত ৰিটেইলত অভিজ্ঞতা অলপমান লাগিব তেতিয়া আবেদন কৰিব পাৰিব ডিলাৰ মেনেজমেণ্ট কৰিব লাগিব চেলচ কৰিব লাগিব ডেটৰ মেনেজমেণ্ট কৰিব লাগিব এক্সপেৰিয়েঞ্চ হ'ব লাগিব বিল্ডিং মেটেৰিয়েলত যদি ইণ্টাৰেষ্টেড হয় ইমেইল আইডি দিয়া আছে টুৱেণ্টি ফ'ৰ জুনৰ ভিতৰত আবেদন কৰিব পাৰে দুটা প'ষ্টতে আপোনালোকৰ কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'লে আবেদন কৰিব পাৰিব আৰু কোনটো প'ষ্টৰ কাৰণে আবেদন কৰিছে এইটো হেডিঙত বা ছাবজেক্ট লাইনত মেনচন কৰি দিয়ে যাতে আবেদনটো কৰে তেতিয়া কোম্পানীটো গম পাব যে এইটো কেণ্ডিডেটে এইটো প'ষ্টৰ কাৰণে আবেদন কৰিছে আৰু যদি এলিজিবল হয় পিছলৈ ইণ্টাৰভিউৰ কাৰণে মাতা হ'ব নেভিকেঞ্চি আপোনালোকৰ আহিছে লিটিল ইষ্টাৰ চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ডিগবৈ চিবিএছচি আপাৰ আচাম এইটো কাৰণে এম এছ চি বি এড কৰা পি জি ডি ফিজিক্সৰ টিচাৰৰ ভেকেঞ্চি এইটো কাৰণে আপোনালোকৰ মাষ্টাৰ্ছ ডিগ্ৰী কৰা হ'ব লাগিব এম এছ চি ফিজিক্সত আৰু বি এড হ'ব লাগিব ইমেইল আইডি দি আছে টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ জুনৰ ভিতৰত আবেদনটো কৰি দিব পাৰে তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় জনোৱা হ'ব আৰু কোনটো প'ষ্টৰ কাৰণে আবেদন কৰিছে সেইটো হেজিঙত মেনচন কৰি দিব নাপাৰিব নে ভেকেঞ্চি আপোনালোকৰ আহিছে এছ বি আই লাইফৰ পৰা ভেকেঞ্চি ডেভেলপমেণ্ট মেনেজাৰ এজেঞ্চি মেনেজাৰ এজেঞ্চি চেনেলৰ কাৰণে ভালেমান ল'কেশ্যনৰ ভেকেঞ্চি মেঘালয়ৰ টুৰা আছাম তেজপুৰ আৰু অৰুণাচল প্ৰদেশৰ তেজুৰ পৰা ভেকেঞ্চি এইটো কাৰণে ওৱান টু টু ইয়াৰ্চ ইঞ্চুৰেঞ্চ কোম্পানী বা বেংকিং চেক্টৰত কাম কৰাৰ অভিজ্ঞতা এটা লাগিব আৰু এইটোৰ কাৰণে আপোনালোকৰ ইউ জি বা পি জি গ্ৰেজুৱেট কৰা হ'ব লাগিব চ' ইমেইল আইডি দিয়া আছে কোনটো প'ষ্টৰ কাৰণে আবেদন কৰিছে এইটো হেডিঙত মেনচন কৰি দিব আৰু যদি অসমৰ কাৰণে কৰে এইটো মেনচন কৰি দিব ব্ৰেকেটত যে অসম তেজপুৰ যদি মেঘালয় কৰে তুৰা বুলি মেনচন কৰি দিব টুৱেণ্টি ফ'ৰ জুনৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় জনোৱা হ'ব নে ভেকেঞ্চি জে পি ইনষ্টিটিউট অফ ফাৰ্মাচী গুৱাহাটীৰ ভিকেঞ্চি এইটো এটা আপোনালোকৰ নাৰ্ছিং বা ফাৰ্মাচী ৰিলেটেড ক'ৰ্চ কৰা ইনষ্টিটিউট হয় এইটো কাৰণে আপোনালোকৰ প্ৰিন্সিপাল ফাৰ্মাচিষ্টৰ কাৰণে ভেকেঞ্চি এইটো কাৰণে এজ পাৰ পি চি এ নৰ্মচ হিচাপে মানে ফাৰ্মাচী চেণ্ট্ৰেল ইনষ্টিটিউট নেকি পি চি এ নৰ্মচ হিচাপে আপোনালোকৰ যোনটো কোৱালিফিকেশ্যন লাগে সেইটো হ'লে হ'ল ওৱান উইকৰ ভিতৰত আবেদন কৰক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় জনোৱা হ'ব নে ভেকেঞ্চি শিৱসাগৰৰ পৰা আহিছে এস বিএফসি ফাইনেসিয়াল লিমিটেড রিক সেলস অফিসার এটা ভেকেঞ্চি আছে এই লোন এগেন প্রপার্টি সেসর কারণে ভেকেন্সি বন্ধ রাজার দিয়ে হোক সেলস অফিসার ভেক্সি গ্রেজুয়েশন করা হব লাগবে এটাই পোস্ট আছে সেই কারণে ভালদরে যারা আবেদন করে দশ বারোজন কেন্ডিডেটক ইন্টারভিউর মাত্র চান্স এটা থাকে সেইটো কাৰণে ধৰক এশজন দুশজনে আবেদন কৰিব তাৰ ভিতৰত আপোনালোকৰ কি স্পেচিয়েল আছে হেডিংটো যদি ভালকৈ লিখে বা ৰিজিউমিখন যদি ভালকৈ বনায় ইণ্টাৰভিউৰ কাৰণে নিশ্চয় মাতিব ইমেইল আইডি দি আছে টুৱেণ্টি ফ'ৰ জুনৰ ভিতৰত আবেদন কৰক নে ভেকেঞ্চি লৈ যাওঁ নে ভেকেঞ্চি প্ৰাগ নিউজৰ পৰা ভেকেঞ্চি ইংলিছ নিউজ এংকৰৰ ভেকেঞ্চি দুটা আছে এইটো কাৰণে টুৱেণ্টি ফাইভ ইয়াৰ্ছ অনৱাৰ্ছ যাৰ যাৰ টুৱেণ্টি ফাইভ ইয়াৰ্ছ হৈ আছে বা টুৱেণ্টি ফাইভ ইয়াৰ্ছতকৈ বেছি হৈছে সিহঁতে আবেদন কৰিব পাৰিব এইটো কাৰণে কোয়ালিফিকেশন আর অভিজ্ঞতা লাগিব আপনাদের গ্রেজুয়েশন ইন জার্নেলিজিম এইটা এক্সপিএেন্স অফ মিনিমাম 1 টু 3 ইয়ার্স ইন দা সিমিলার ফিল্ড এক্সপিএস কমিউনিকেশন স্কিল ল্যাঙ্গুয়েজ লাগিব ইংলিশ হিন্দি আর এসামিজ যদি ইন্টারেস্ট হয় ইমেইল আইডি নিজৰ রেজিউমিং পঠাই দিয়ক বা যদি ভাবে মই ইমেইল নি ডাইরেক্ট যাই দিম তো প্রাগ নিউজ যুক্ত রিচিপশন আছে উলুবাড়ি ফ্লাইওভার তল অফিচটো আছে গৌহাটির বহু ডাঙৰ অফিস গলি নিশ্চয় দেখাই পাব তাতে রিচিপশন জমা দিব থার্টি ফার্স্ট জুলাই ভিতর নেভিগেঞ্চিলৈ যাম নেভিকেঞ্চি আপোনালোকৰ আহিছে নৰুলা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰাইভেট লিমিটেড এন আই পি এল এইটো কাৰণে আপোনালোকৰ পয়িচন অফ এন আৰ জি এম আইচ এনি গ্ৰেজুৱেশ্যন দুই বছৰ অভিজ্ঞতা লাগিব টেলিকম চেক্টৰত কাম কৰাৰ অভিজ্ঞতা আছে প্ৰেফাৰেঞ্চ দিয়াব গুৱাহাটী ল'কেশ্যনৰ কাৰণে আহিছে টুৱেণ্টি ফাইভ থাউজেণ্ড পাৰ মান্থ পাব অলছ' নিগ'চিয়েবল প্ৰজেক্ট হ'ব আপোনালোকৰ ৰিলায়েন্স জিঅ' ইনফ কমিউনিকেশ্যন লিমিটেডৰ আণ্ডাৰত কাম হ'ব আৰু ইমিডিয়েট জইনিং যোনে যোনে কৰিব পাৰে সিহঁতক বেছি প্ৰেফাৰেঞ্চটো দিয়া হ'ব জব ৰেকশ্যনটো পঢ়ি ল'ব পাৰি মেনেজিং আৰু এনালিচ কৰিব লাগিব ডাটা ৰিলেটেডটো ফুৱেল মেনেজমেণ্ট প্লেন কৰিব লাগিব মুভমেণ্ট অফ ডিজেল ফিল্ডিং অফ ভেহিকেল এট টেলিকম নেটৱৰ্ক চাইজ প্ৰিপেয়াৰ কৰিব লাগিব ফুৱেল ৰিকুৱাৰমেণ্ট এট চাইজ ইন এডভান্স চ' ফুৱেল ৰিলেটেড এটা কাম হ'ব মেক্সিমাম আৰু স্কিল লাগিব এম এছ এক্সেল ভালদৰে জানিব লাগিব ফৰ্মুলাখিনি জানিব লাগিব এট ছাবস্ক্ৰিপশ্যন আৰু বাকীবোৰ ফৰ্মবোৰ ইমেইল আই ডি দি আছে টুৱেণ্টি ফাইভ জুনৰ ভিতৰত আবেদনটো কৰি দিয়ক তাৰপিছত যদি ইণ্টাৰভিউৰ কাৰণে মাতা হয় আপোনালোকক জনোৱা হ'ব নেভিগেঞ্চি আপোনালোকৰ আহিছে গ্ৰীণ লেম্প ইণ্ডাষ্ট্ৰিজ লিমিটেড ইজ হায়াৰিং এম আই এছ এক্সিকিউটিভ অফিচাৰ এম আই এছ এক্সিকিউটিভ গুৱাহাটী ল'কেশ্যনৰ কাৰণে চ' ইণ্টাৰেষ্টে যদি হয় এইটো চাকৰিৰ কাৰণে এইটো চাকৰিৰ কাৰণে কোৱালিফিকেশ্যন বা অৰ্হতা লাগিব গ্ৰেজুৱেশ্যন আৰু এইটোৰ কাৰণে আপোনালোকৰ কেণ্ডিয়েটজন গুৱাহাটীৰ হ'ব লাগিব আৰু হেপ ৱৰ্ক আগতে যদি কাম কৰা হৈ আছে এম আই এছত তেতিয়া আবেদন কৰিব পাৰিব চ ইণ্টাৰেষ্ট যদি হয় ইমেল আইডি দি আছে হেডিঙত লিখি দিব এপ্লিকেশ্যন এপ্লিকেশন এপ্লাই ফর দ্য পষ্ট অফ এম আই এস এক্সিকিউটিভ তাৰপিছত ইণ্টাৰভিউ কাৰণে মাত্র চান্স এটা বাঢ়ি যায় টুৱেণ্টি ফাইভ জুনৰ ভিতৰত আবেদন কৰিব পাৰে এনে কে আৰ ই স্কুল ইন অৰুণাচল প্ৰদেশৰ ভেকেঞ্চি প্রদেশের ভেকেন্সি ফৰ মেথছ ফর ইংলিছ হিষ্ট্ৰী ছাবজেক্ট কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন ডি এল বি এড কৰা হব লাগিব হোৱাটছএপ নাম্বাৰ দিয়ে আছে ইমেল আইডি দি আছে গোটেইখিনি দিয়ে আছে যোগাযোগখিনি কৰিব পাৰে যদি ইণ্টাৰেষ্ট হয় চবেইখন আজিলৈ মানে যদি ভিডিঅ' এটা চাই ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰোঁ বহুতে লাইক নকৰে লাইক কৰিলে ৰেগুলাৰ ভিডিঅ' আহি থাকিব আৰু কিবা যদি সুধিব সময় স্ক্ৰীণ সুধিব পাৰে আমাৰ হোৱাটছএপবোৰ টেলিগ্ৰামবোৰ ফেচবুকো যদি জইন কৰা নাই কৰিব পাৰে তাতে ভাল ভাল আপডেটবোৰ পাই থাকিব আজিলৈ মানে চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব যাতে ভাল ভাল আপডেটবোৰ পাই থাকে